ওভারব্রিজ আর ইয়ার আর কাহিনী মন্ত্রী হিমন্ত বিশ্ব শর্মায় সোমবারে গুৱাহাটীত দুখনকৈ ওভারব্রিজ উদ্বোধন করলে কিন্তু ব্রিজ দুখনের নির্মাণকারীসকলে মূরর ঘাম মাটিত পেলায় আটক ধুনিয়াক কেনেদরে সাজি উলিয়াইছে তারে আর কাহিনী চাওয়া হক। গুৱাহাটীত নতুনকৈ নিৰ্মিত ফুটব্ৰিজ দুখন হেমন্ত বিশ্ব শৰ্মাই ঠিকেই উদ্বোধন কৰিলে, কিন্তু আমি কেতিয়াবা এই কথাটো ভাবিছোনে, এই নিৰ্মাণ কাৰ্যত কিমান শ্ৰমিকৰ কষ্ট জড়িত হৈ আছে। আজি হিমন্ত বিশ্ব শৰ্মাই ব্ৰিজ দুখন উদ্বোধন কৰি নিজৰ দায়িত্ব পালন কৰিলে, কিন্তু ইয়াৰ পিছৰ দায়িত্ব আমাৰ। और बताओ क्या इलेक्ट्रिसिटी का? हाँ, दस दिन लगा। अच्छा ये सब रेलिंग, रेलिंग एक्टिवेट हो गया। ये कल सही है। ओपनिंग है, लड्डू खाना आ जाना। कब? कल ओपनिंग है, लड्डू खाना आ जाना बाबा। हेडलाइन इटर तरफर पड़ा प्रतिगढ़ नागरिकक आह्वान जनाइछो যে সকলোৱে নিজৰ দায়িত্ব পালন কৰি ব্ৰিজ দুখন স্বচ্ছ কৰি ৰাখক। আপোনালোকৰ পিকদানেৰে এই ধুনীয়া ব্ৰিজকেইখন ৰঙীন নকৰিব তাকেই অনুৰোধ জনালোঁ। হেজাৰজন মানুহৰ শ্ৰমদানক অপমান নকৰিব।